অখিল গগৈ ডাঙৰীয়া ৰাইজে জানেই, তেওঁৰ চৰিত্ৰ তেওঁৰ স্বভাৱ ৰাইজে জানেই, আজি এটা কালি এটা প্ৰত্যেক দিনাই কথা তেওঁ চেঞ্জ কৰে। আজি পীযুষ হাজৰিকাই মোক আৰু উপদেশ দিব পৰা হোৱা নাই নহয়, গতিকে পীযুষ হাজৰিকাৰ পৰা মই শিকিবলগীয়া নাই। পীযুষ হাজৰিকাক যদি দিবলগীয়া আছে মাজে মাজে গালি দিবলগীয়া আছে। ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ এতিয়া কংগ্ৰেছ জোঁটৰ অন্যতম অংশীদাৰ। সেই অখিল গগৈয়ে পূৰ্বে কংগ্ৰেছ দল আৰু কংগ্ৰেছী নেতাসকলক কি বুলি সমালোচনা কৰিছিল তাক অতি বিনম্ৰভাৱে সোঁৱৰাই দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াক জধামূৰ্খ বুলি কৈছিলে, সেইটো ওলাই আছে। আকৌ কৈছিলে যে তৰুণ গগৈ ডাঙৰীয়া কেইবা কোটি টকাও আমেৰিকাত সম্পত্তি আছিল। এইটো মাত্ৰ অখিল গগৈ ডাঙৰীয়াক মই মনত পেলাই আছোঁ, উত্তৰটো একো নাপাওঁ মই জানোৱেই, কাৰণ অখিল গগৈ ডাঙৰীয়াক ৰাইজে জানেই, তেওঁৰ চৰিত্ৰ তেওঁৰ স্বভাৱ ৰাইজে জানেই, আজি এটা কালি এটা প্ৰত্যেক দিনাই কথা তেওঁ চেঞ্জ কৰে। মন্ত্ৰী পীযুষ হাজৰিকাৰ এই বক্তব্যৰ পিছতেই কঁকালত কোব খোৱা ফেটি খাপৰ দৰে ফনা মেলি দিলে অখিল গগৈয়ে। শিৱসাগৰৰ বিধায়কগৰাকীয়ে ক'লে, মই মোৰ নিজৰ ষ্টেণ্ডত আগতেও আছিলোঁ, আজি কংগ্ৰেছ দলৰ লগত আমি ঐক্যবদ্ধভাৱে বিজেপি দলক উফৰাবৰ কাৰণে কাম কৰাটো সঁচা, কিন্তু একেলগতে এইটোও সঁচা যে কংগ্ৰেছ দলৰ দুৰ্নীতিৰ বিৰুদ্ধে যিবিলাক বক্তব্য প্ৰকাশ কৰিছিলোঁ সেই বক্তব্য আমি আজিও উঠাই লোৱা নাই। যদি কাইলৈ যদি একেলগতে চৰকাৰো কৰোঁ কংগ্ৰেছ দলৰ লগত, তেতিয়াও যদি দুৰ্নীতি কংগ্ৰেছ চৰকাৰে কৰে তেতিয়াহ'লে তাৰ বিৰুদ্ধে তেতিয়াও মাতিম। আজি পীযুষ হাজৰিকাই মোক আৰু উপদেশ দিব পৰা হোৱা নাই নহয়, গতিকে পীযুষ হাজৰিকাৰ পৰা মই শিকিবলগীয়া নাই। পীযুষ হাজৰিকাক যদি দিবলগীয়া আছে মাজে মাজে গালি দিবলগীয়া আছে, হয় তেওঁক কেতিয়াবা ভাল কাম কৰিলে মই প্ৰশংসাও কৰোঁ, কিন্তু এটা কথা খাটাং যে পীযুষ হাজৰিকাই যিধৰণে বক্তব্য ৰাখিছে এই বক্তব্য সম্পূৰ্ণৰূপে পীযুষ হাজৰিকাক আমি সকীয়াই দিছোঁ। এনেকুৱা ধৰণৰ বিভেদকামী বক্তব্য সকলো সময়তে ৰাখি থকাটো উচিত নহয়। পূৰ্বৰ বক্তব্য একেই ৰাখি কংগ্ৰেছৰ সৈতে ৰাইজৰ দলে কেনেদৰে মিত্ৰতা কৰিব পাৰে সেয়া অৱশ্যে অখিল গগৈৰ বাহিৰে আনে কোনো জনাৰ উপায় নাই। হয়তো সেইবাবে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ক'লে, অখিল গগৈ ডাঙৰীয়াই কেতিয়াবা তৰুণ গগৈৰ মাটি সম্পত্তি ওলাই দিয়ে যে আমেৰিকাত ইমান মাটি সম্পত্তি আছে, অমুক আছে, এনেকুৱা ধৰণৰ কথা কয় আৰু হঠাৎ নিতাপ মাৰে। কেতিয়াবা বিভিন্ন অসমৰ প্ৰতিষ্ঠিত ব্যৱসায়ীৰ বিৰুদ্ধে কথা কয় আৰু ভিতৰে টকা পইচাই লয় নে কি বুজি নাপাওঁ, তাৰপিছত আকৌ মনে মনে বহি যায়। ৰাজনৈতিক নেতাৰ এনে বাকযুদ্ধ তীব্ৰতৰ হৈ পৰে তেতিয়া যেতিয়া ওচৰ চাপি আহে নিৰ্বাচন, সেয়া হয়তো চৰম সত্য, নহ'লেনো পুৰণি কথাৰ আঁত ধৰি বৰ্তমানক খেদি থাকিব কিয়? ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।